নমস্কাৰ টাইমছ গুৱাহাটীৰ সকলোকে স্বাগতম জনাই ষ্টুডিঅ'ত মই পুলক নাথ আপুনি চাইছে আন্তঃৰাষ্ট্ৰীয় দহটা গুৰুত্বপূৰ্ণ খবৰ এটা বিশেষ খবৰ এইবাৰ ইণ্ডিয়ান আইডল ছিজন টুৱেলভত দেখা যাব যোগগুৰু ৰামদেৱক হয় বাবা ৰামদেৱে প্ৰতিযোগীসকলক উৎসাহিত কৰাৰ লগতে কিছুমান যুগৰ টিপছো দিব সেয়া হ'ব ইণ্ডিয়ান আইডলৰ এক নতুন দিগন্ত এইবাৰ এটা খবৰ জলপ্ৰপাতৰ হয় এটা বিশ্বৰ সবাতোকৈ ওখ জলপ্ৰপাত ভেনি জুৱেলাৰ এই জলপ্ৰপাতটোৰ নাম এঞ্জেল ফলছ যাৰ উচ্চতা তিনি হাজাৰ দুশ বাৰ ফুট এয়াই প্ৰকৃতিৰ আশ্চৰ্যকৰ সৃষ্টি এইবাৰ এটা বিশেষ খবৰ হিমাচল প্ৰদেশৰ হিমাচল প্ৰদেশত বাৰ্ড ফ্লুৰ ভয়াৱহতাৰ ইমান বেছি হৈছে যে পং ডেম লেকত এশ বিধ পৰিভ্ৰমী চৰাই মৃত অৱস্থাত পোৱা গৈছে সঁচাই প্ৰকৃতিৰ এক চৰম আঘাত এইবাৰ মুম্বাইত অলপ সকাহৰ খবৰ কৰোণাই জনজীৱনত চৰম পৰ্যায়ত খেলেৰে হান মৰাৰ সময়তেই মুম্বাইত বিহাইণ্ড মুম্বাই মিউনিচিপাল কৰ্পৰেশ্যনে অনুজ্ঞাপত্ৰত থকা সুৰাৰ বিপণীসমূহক পুৱা সাত বজাৰ পৰা নিশা আঠ বজালৈকে সুৰা হোম ডেলিভাৰী কৰিবলৈ অনুমতি প্ৰদান কৰিলে এগি গুৰুত্বপূৰ্ণ খবৰ শেহতীয়া অধ্যয়ন অনুসৰি গম পোৱা গৈছে যে জাংক ফুড মধুমেহৰ উপৰিও হৃদৰোগ আৰু কৰ্কট ৰোগৰো কাৰক হ'ব পাৰে এইবাৰ খবৰ এডিডাছ কোম্পানীৰ এইবাৰ এডিডাছ কোম্পানীয়ে টেনিছ খেলুৱৈৰ পোচাক বিশেষ ধৰণে তৈয়াৰ কৰিলে কোম্পানীটোৱে পোচাকসমূহ বৰষুণৰ পৰা ষাঠি শতাংশ কৰি তৈয়াৰ কৰিলে টেনিছ খেলুৱৈৰ বাবে ই এক সুখৰ খবৰ খবৰ অমিত ইনষ্টিটিউট অৱ মেডিকেল চাইন্সত এজন ৰোগীৰ হাওঁফাওঁটো চাফা কৰিব লগা হ'ল প্ৰায় চল্লিছ লিটাৰ গৰম চেলাইনেৰে সাধাৰণতে তেনেজন ৰোগীক তিনিৰ পৰা চাৰি লিটাৰ চেলাইনেৰেহে হাওঁফাওঁটো চাফা কৰা হয় কিন্তু ৰোগীজনৰ ৰোগৰ জটিলতাৰ কাৰণেই তেনে কৰিবলগা হৈছে বুলি মন্তব্য কৰিছে এইবাৰ অসমীয়াৰ বুকুত আকৌ গৌৰৱৰ ঢল নামি আহিল সেয়া ৰঙিয়াৰ বিভাছ দেৱনাথ বিভাছে কনিষ্ঠতম বহু ভাষিক স্তম্ভ লেখক হিচাপে এছিয়া বুক অৱ ৰেকৰ্ডত নিজৰ নাম জিলিকাবলৈ সক্ষম হৈছে শেষৰ দিশবৰ অসম আৰক্ষীয়ে অবৈধ আধাৰ কাৰ্ডৰ লগত জড়িত তিনিজন লোকক যোৱা দেওবাৰে পল্টন বজাৰত আটক কৰিছে লখিমপুৰৰ এই অসাধু লোককেইজন কমে দীপেন দলে বিতুপন দেউৰী আৰু আই বি দেউৰী এই আছিল দিনটোৰ গুৰুত্বপূৰ্ণ খবৰ টাইমছ গুড়ি স্বাৰ্থকৰ বাবে বহুত বহুত ধন্যবাদ